হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে। মোৰো খবৰ ভাল, আপোনালোকৰ মৰম আৰু আশীৰ্বাদত। অলপমান বেয়া মোৰ হাজবেণ্ডৰ কাৰণে, কিয় জানেনে? এতিয়া সময় 12:40 হ'ল, আপোনালোকক দেখুৱাই আছোঁ, চাই চাওক। এয়া চাওক, এতিয়া টাইম কিমান হৈছে? 12:40 নে 12:40, আৰু ইপিনে মোৰ হাজবেণ্ড চাওক শুই আছে। এনেকুৱা এলেহুৱা মানুহৰ লগত বিয়া পাতি মোৰ সংসাৰ শেষ, মোৰ সংসাৰখন শেষ হ'ল আৰু, নাই আৰু, বেছিদিন নাই আৰু, ডুবি গ'ল, ডুবি গ'ল। লাজ নোপোৱা তুমি এই 12:00 বজালৈকে শুই আছ? হে, ক'ত বানপানী উঠে? লাজ নোপোৱা এনেকৈ 12:00 বজালৈকে শুই আছ? মোৰ মানুহজন ইমান এলেহুৱা। আৰু ছোৱালীবিলাকক কওঁ, তোমালোকৰ যদি বিয়া হ'ব বিচাৰিছা, ল'ৰাবিলাকৰ ইণ্টাৰভিউ ফাৰ্ষ্ট টাইম লৈ ল'বা। তেওঁলোকে কৰ্মী নে এলেহুৱা? কৰ্মী ল'ৰাৰ লগতে বিয়া হ'বা দেই, এলেহুৱা ল'ৰাৰ লগত কেতিয়াও বিয়া নহ'বা, নহ'লে সংসাৰখন ডুবি যাব। এই মোৰ নিচিনা হ'ব, মোৰ হাজবেণ্ড এতিয়ালৈকে শুই আছে। এই তুমি কি ক'বা, শুই থাকিবা নেকি? উঠা, উঠা আকৌ। পৰিৱৰ্তন আহি গৈছে, আগতে দিনত টোপনি মৰা নাছিলোঁ, কামত গৈছিলোঁ, আজিকালি ৰাতি টোপনি মাৰিব নোৱাৰে, দিনত টোপনি মৰা আছো। পৰিৱৰ্তন হৈ গৈছে চাৰে পৰা, চাউলৰ দাম হৈছে 45 টকাৰ পৰা 47 টকা কিলো, তাকো কম দামীটো। শিলগুটি পাওঁ, হা, দাইলৰ কিলো আছিল 60-70 টকা, এতিয়া উঠি ল'লো, এতিয়া আছে 120-130 টকা, হা, মিঠাতেল আছিলে 110 টকা, এতিয়া আছে 230 টকা, অলপ ইফাল ইফাল হৈ আছে বাৰু। তাৰপিছত চোৱা, পৰিৱৰ্তন মামাই নহয়, গোটেই দেশতে আহিছে পৰিৱৰ্তন। আপোনাৰ টাইম আয়েগা, এই যে কাপোৰত লিখাই থাকে না, তেনেকুৱা হৈছে। আপোনাৰ টাইম কব আয়েগা মালুম নেই, আৰু আচ্ছা দিন আনে ওলাহে, আচ্ছা দিন আয়েগা কৈছিল না, আচ্ছা দিন আহি গ'লে গোটেই চাওক, ৰাতি শান্তিৰে টোপনি গৈছিলোঁ, আজিকালি শান্তিৰে টোপনি নাযায়, টেনচন প্ৰেচাৰে ভাৰসাম্য মানে কিবা কৰি দিয়ে, কি কৰিম কাইলৈ, কি কৰিম, কেইটকা ইনকাম হ'ব। আৰক্ষীত আৰক্ষীত জইন কৰা, দুনিয়াৰ আৰক্ষীবিলাক আউট হ'ব ধৰিছে, গ্ৰেপ্তাৰ কৰি কৰি মই মনাখন দি পঠাম। সেই আৰু কিছুজন আৰক্ষী পিয়াজ চুৰ কৰিছে না, 5 কেজি মান আনিছে নেকি, মনাখন বেছি ডাঙৰ নহয়, তুমি এখন ডাঙৰ বনালে মই দি পঠাম, পেট্ৰল পাম্পত পেট্ৰল পাম্পত তেল নভৰাই, কাৰোবাৰ ঘৰত গাভৰু ছোৱালী ভাল থাকিলে তাতে দোকান থাকিলে তাতে তেল ভৰাব যায়, পিয়াজ চুৰ কৰিব যায়, তিৰপাল ফাটাই কিনে গাখীৰ। যোৱাকালি এটা ফেচবুকত চালো, এজন মানে আৰক্ষীৰ মানুহ হাথিয়াৰ থৈ কিনে মেডিচপৰ মানে হেৰি ফাৰ্মাচীত দম দি আছে, মোবাইল লাগে, এইবিলাক কাম কৰাৰ কাৰণে মই নমস্কাৰ অসম আৰক্ষী নালাগে। আৰু নহয় চোৱা, চব্জি মাছৰ দোকানত যাবা, ডাঙৰ মাছ চুল বাচি দিয়ে বোলে, মোক পইচা পাতি দিব নালাগে, এনেকৈ ক'লে হ'ল, ভৰাই দিব, মনত ভৰাই দিব নালাগে, বেলেগক মানি নিজে নাখাওঁ, চব্জি আলাতা যাবা, এমুক অমুক চব্জি দিয়ে, সোণৰ অসমো নালাগে, গাখীৰ পাবা, সোণৰ অসমো নালাগে, পইচা নাই, ফ্ৰীত চলিব পাৰি অন্তত, আৰক্ষীত চাকৰি কৰিলে দৰমহাৰ পইচা কেইটাৰে তুমি লাভবিলাকত নালাগে, থকা মানুহ আমি বুজি পাওঁ, আমাক দৰমহা নালাগে, চৰকাৰী এই ৰাইজৰ টকাৰ পৰাই যে টেক্স লৈ কিনে যে দৰমহা দিয়ে, সেই দৰমহাৰো শুনিজোৰে বেটাহঁতৰ চোৰ নিচিনা ওলাই যায়, আৰু দুৰ্নীতিও নকৰো, চোৰ দুই নম্বৰ বিজনেছ কৰিছে চাই থাকিবা, আৰু তাতে সকলোকে কোৱা নাই দিয়ক, গোটেই আৰক্ষীখিনিকে কোৱা নাই, কেইজনমান আৰক্ষীৰ কাৰণে বদনাম যে হৈছে সেইটোক লৈহে কৈছোঁ, কিন্তু গতিকে নালাগে, লাগে ৰাতি টোপনিয়ে নাযাওক, দিনত অলপ টোপনি মাৰিম, তথাপিও মানে মোক এনেকুৱা পৰিৱৰ্তন নালাগে, যি পৰিৱৰ্তনে বা যি অসম আৰক্ষীৰ কেইজনমান ব্যক্তিৰ কাৰণে গোটেই মানে এই কি কয় গোটেই ষ্টাফটোৰে বদনাম হয়। জন্মনি কাণ্ড ৰহস্য আৰু বজালিৰ সেই ৰহস্য একোৱেই ডিফাৰেঞ্চ নাই, কিন্তু আইন চাওক কোনফালে কেনেকুৱা, জন্মনিৰ ক্ষেত্ৰত কোনফালে গৈছে, বজালিৰ ক্ষেত্ৰত কোনফালে গৈছে, জন্মনিৰ আভায়ো যে গৈছিলে এই সেয়া লক্ষীমপুৰ হয়নে, ভগৱানৰ লগত আহি কিনে আৰক্ষীৰ লগত আধা ৰাস্তাত এৰি পইচা ল'বলৈ গ'লে, সেই আৰক্ষী ব্যক্তিকেইজন কোন আছিল, জন্মনিৰ আভাক কোনে আদেশ দিছিলে, কাৰ নেতৃত্বত গৈছিলে, মইতো ভাবোঁ জন্মনিক লীনা দলে আদেশ দিছিলে, সেইবিলাক ব্যক্তি আজি বজালিৰ নিচিনা কিয় ওলা নাই, বজালিৰ ক্ষেত্ৰত মামে হুমকি দিলে, কিন্তু তাৰপিছতো হুমকি দিয়াৰ পিছত এতিয়া যেন লাহে লাহে ৰৌ বৰালি জাল ফাটি কিনে ওলাই গৈ আছে, এতিয়া পুঠি খলি অনাবিলাক সাৱটি ধৰিব, বঢ়িয়া, এনেকুৱা লাগে। আৰক্ষী দুৰ্নীতিয়ে দুৰ্নীতি কিমান চাব, দুৰ্নীতি সীমা নাই, আৰক্ষী মানে লেতেৰা, এতিয়া ক'ব গ'লে আৰক্ষী মানে লেতেৰা নহয়, আৰক্ষী বিভাগটো লেতেৰা কৰিছে কিছুমান, সেইটো এতিয়া তুমি সাধাৰণ এটা এচাই
তোমাক যদি উপদেশ দে ওপৰৰ পৰা আদেশ দে তুমি কৰিব লাগিব নকৰো আজি চাওক বেয়া কৰিছে মানা শুনা মামাই কৈছে নহয় গজালি গায়ত্ৰী সোণোৱালে সিহঁতৰ অৰ্ডাৰ ৰান্ধনি চান্ধনি গোটেই লিপ্ত কৰাইছে এইবিলাক খুদ আৰক্ষী বিভাগৰ কিছুমান ব্যক্তিৰ ভুল মামাই নিজে কৈছে যে খুদ ময়ো যদি ভুল আদেশ দিওঁ খুদ ডি আই জি চাহাবো যদি বা কোনোবা ডাঙৰ এছ পি ডি এছ পিও যদি বেয়া কথা আদেশ দিয়ে নকৰিব ভালটো কৰিব নিজৰ পাৱাৰ দেখক সেই ব্যক্তিবিলাকে কিয় নেদেখুৱায় আহি যায় আৰু দৰমহা টকা এটাৰ বিল্ডিং বনাব পাৰিম টেনচন নাই দুই নম্বৰী টকা দৰমহা টকা দুই নম্বৰী টকা বিল্ডিং আৰু এই বজাৰত গৈ গৈ লাঠি লাঠি কোবালি গুৱাহাটীত যে ইমান ডাঙৰ ডাঙৰ অট্টালিকা বিলাক বনাইছে চাকৰি কৰে পঞ্চাছ ষাঠি হাজাৰ টকাৰ দৰমহা হা পৰিয়ালটো ধৰ দুজন সদস্য ধৰিলোঁ ডাঙৰ ডাঙৰ স্কুলত দিব মাহত দহ হাজাৰ কৰিলোঁ একোজন ল'ৰাৰ নামত বিশ হাজাৰ টকা গ'ল খাওঁতে বিশ হাজাৰ গ'ল চল্লিছ হাজাৰ আকৌ এইটো তোমাৰ এই ধৰা ইঞ্চুৰেঞ্চ হাবি জাবি এল আই চি হাবি জাবি দিয়ে তাৰপিছতো ডাঙৰ ডাঙৰ অট্টালিকা বনায় এইটো বিজনেছ সেইটো বিজনেছ চব দুই নম্বৰ ক'ৰ পৰা সেইটো কৰিলে সেই নহয় সকলো তিনি বছৰত কিমান ডাঙৰ অট্টালিকা মানে সম্পত্তি পাহাৰ গতিকে পুলিচ আৰক্ষী বিভাগটোৱে সম্পত্তি পাহাৰ কৰায় ৰাবিউল ইছলামৰ পৰা কেনেকে টকা লুটি খাইছিল তাৰপৰা খনা বিখনা দিছে তাৰ পৰা টকা লুটি খাই আছে আৰক্ষীয়ে গতিকে আৰক্ষীবিলাকে চাই থাকে ক'ত দুই নম্বৰী বিজনেছ আছে ক'ত কি আছে সেই বিজনেছ চালাক যাই পিনে ধৰে তাতে তাৰপৰা সুন্দৰ সুন্দৰ ব্যক্তি আছে মই নাম নকওঁ বা টাইটেল নকওঁ টাইটেলটো ক'ব পাৰে অৱশ্যে নকওঁ জানিবা এজন আৰক্ষী কনিষ্টেবল পাইছিলোঁ এই জন্মনিৰ এবাৰ ক্ষেত্ৰত একদম হকীকত কথা কৈছোঁ মই গাড়ী চলাই থকা অৱস্থাত মানে চেকিং চলি আছিলে তাৰপিছত আৰক্ষী বিষয়া সেই কনিষ্টেবল অলপ চিনাকি আছিলে তাৰপিছত ধুনীয়াকৈ কথা বতৰা পাতিলোঁ তাৰপিছত ক'লে ৰমা কি ক'বা বৰ্তমান আমি কি কৰি আছোঁ কি অৱস্থাত আছোঁ মানে উপায় নাই আমি দেশজনৰ কাৰণে মুখ মেলিব নোৱাৰোঁ এনেকুৱা লাগে কেতিয়াবা যে আচৰিত আৰু তেখেতে সঁচাকৈ এজন অসমীয়া ব্যক্তি হিচাপে আৰক্ষী বিভাগত থাকিও সেই চিন্তা চৰ্চা কৰাৰ কাৰণে তেখেতক চেলিউট জন্মনি ৰবাৰ ক্ষেত্ৰত বহুত কথাই মোক কৈছিলে আৰু বহুত বাৰ্তালাপ হৈছিলে অনিল ভূঞাটো সঁচা কথাই কৈছিল কিন্তু বাধ্য হৈ গ'ল অনিল ভূঞা অনিল ভূঞা আমাৰ শ্ৰী শ্ৰী শংকৰদেৱৰ নামটোৱে বদনাম কৰিব গৈছে ক'ব গ'লে অনিল ভূঞা হা এনেকুৱা বহুত ব্যক্তি আছে শংকৰদেৱৰ উপাধি কি আছিল আমাৰ শ্ৰী শ্ৰী শংকৰদেৱৰ শ্ৰীমন্ত শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱ ভূঞা আৰু কি ক'ম আৰু ক'বলৈ বেয়া লাগে হ'ব আৰু তেনেহ'লে আৰু ভিডিঅ'টো এবাৰ ইয়াতে সামৰণিকে এতিয়া ছোৱালীজনী আনিব যাওঁ ইয়াতে সামৰি কথা বহুত কথাই বহিলোঁ আপোনালোকে বেয়া চেয়া নাপাব কিবা যে ভুল হৈছে ক্ষমা কৰি দিব মৰম কৰিছোঁ তেনেহ'লে আজিলৈ বাই বাই হ'ব।